বিশ্ব ঐতিহ্য শিৱসাগৰ নাজিৰাৰ অসম কোম্পানী নাজিৰা ল'ৰা প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী উদ্যোগত তথা প্ৰাক্তন ছাত্ৰ আৰু নাজিৰাবাসীৰ সহযোগত শতবৰ্ষ উদযাপন সমাৰোহ আৰম্ভণি ইতিমধ্যে হৈছে আজিৰ পৰা। আৰু আজি সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে ইয়াৰ পৰা ওলাই গৈছে আৰু কণ্টেক্ট পাছত আহি পাবহি। এই শোভাযাত্ৰাৰ আপোনালোকক অলপ পাছত দেখাম। আৰু এতিয়া আৰম্ভণিতে মই গেটৰ সন্মুখফালৰ পৰা অকণমান দেখাইছোঁ। আৰু শতবৰ্ষৰ ইতিমধ্যে মিটিং হ'বৰ কাৰণে সকলো যা যোগাৰ কৰিছে। ভিতৰত অলপ পাছত আহি সকলো ৰাইজ উপস্থিত হ'ব, আপোনালোকক মই কণ্টেক্ট পাছতে দেখাম। নাজিৰা আসাম কোম্পানী এল পি স্কুলৰ যি শতবৰ্ষ অনুষ্ঠান চলি আছে, সেই শতবৰ্ষ অনুষ্ঠানৰ আজি সাংস্কৃতিক শোভাযাত্ৰা হৈছে। সাংস্কৃতিক শোভাযাত্ৰা কণ্টেক্ট আপোনালোকক মই দেখাইছোঁ মোৰ সন্মুখত। এই সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে। এতিয়ালৈকে অসম কোম্পানী নাজিৰা প্ৰাথমিক বিদ্যালয়ৰ পৰা শতবাৰ্ষিকী উদযাপন দেখাইছোঁ। এয়া অতিকে মনোরম, খুব দাপতি হাহন আমার অসমীয়া আপন এয়া বিহু কন্টেক্ট দেখাইছো আপনার। কণ কণ শিশুসকলে সাংস্কৃতিক শোভাযাত্ৰাত অংশ লৈছে, অতি মনোৰম দৃশ্য তেওঁলোকক মই আপোনালোকক দেখাই আছোঁ। নাজিৰা আসাম কোম্পানী প্ৰাথমিক বিদ্যালয় যি আজি শতবৰ্ষ অনুষ্ঠান আছে, ইয়াত গতিকে মিচিং সম্প্ৰদায়ৰ এটা সাংস্কৃতিক শোভাযাত্ৰা ৰাখিছিল। সকলোৰে অতিকে আপোন শংকৰ ৰাজান যিকি দল এটি তেওঁলোকে আছে সাংস্কৃতিক শোভাযাত্ৰাত। গতিকে আপোন
ইতিমধ্যে সাংস্কৃতিক শোভাযাত্রা অন্ত পৰিছেহি। সাংস্কৃতিক শোভাযাত্রা স্কুলৰ সমগ্ৰ পাইছে, সমগ্ৰ ভাগৰ ফালৰ পৰা আপোনালোকক কিছুমান মই দেখাইছোঁ বন্ধুসকল। এইসকল সকলো আহি পিনি দলে বোলে ইয়াত নিৰ্দিষ্ট সামৰণি অনুষ্ঠানত পৰিছেহি। এয়া কণ কণ শিশুসকলে আহি পিনি তেওঁলোকে ইয়াত ইতিমধ্যে সামৰণি অনুষ্ঠান কৰিছেহি। এয়া সকলোখিনি দেখাইছোঁ। ইতিমধ্যে সামৰণি পৰিছে, আহি স্কুলৰ সমগ্ৰ পাইছেহি। সকলে দলে বোলে সুন্দৰকৈ তেওঁলোকে এই স্কুলত আহি প্ৰদৰ্শন কৰিলেহি। আৰু তেওঁলোকৰ যি সাংস্কৃতিক শোভাযাত্ৰাৰ যিখিনি তেওঁলোকৰ মৰম চেনেহ মিলিলে সকলোৰে অন্তৰত তেওঁলোকে জয় কৰিছে। সকলো ইতিমধ্যে আহি নিৰ্দিষ্ট জেগাৰ পাইছেহি। ইতিমধ্যে সাংস্কৃতিক শোভাযাত্ৰা স্কুলৰ ওচৰ পাইছেহি, অন্ত পৰিছে। সকলো ল'ৰা ছোৱালীয়ে খুব সুন্দৰভাৱে তেওঁলোকে প্ৰদৰ্শন কৰিলে। এই প্ৰদৰ্শনৰ অংশ আপোনালোকে শেষ মুহূৰ্তত কিছু অংশ দেখাইছোঁ। ইতিমধ্যে ল'ৰা ছোৱালী সকলো আহি পিনি স্কুলৰ ওচৰত পাইছে। সকলোৰে মৰমৰ অতিকে আপোন মিচিং সম্প্ৰদায় এযোৰা বিহু ৰাখিছিল। এয়া আছিল সাংস্কৃতিক শোভাযাত্ৰাৰ কিছু অংশ আপোনালোকক দেখালোঁ। এতিয়া সাংস্কৃতিক শোভাযাত্ৰা অন্ত পৰিছে আৰু কণ্টেক্ট পাছতে মুকলিৰ পৰা আৰম্ভ হ'ব।